আপোনালোকে ভাবিছে চাগে মই ক'ত কি কৰি আছোঁ মই আছোঁ বৰ্তমান ইষ্ট কাৰ্বি আংলং আৰু এইটো মজা ৱাটাৰফলটো ক'ত আছে আপোনালোকক ভালকৈ দেখাবলৈ চেষ্টা কৰিম আৰু চব গোটেইফালে পাথৰ তো ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ তো মই বৰ্তমান আছোঁ দবকাত মই মানে মাহীহঁতৰ ঘৰত আছোঁ আমাৰ এই মাহী তো মাহীয়ে যাব এতিয়া বিয়াত আৰু মই যাম এতিয়া বুৰিগঙ্গা সেই ৱাটাৰফলটোলৈ তো মাহী ইয়াৰ পৰা ৱাটাৰফলটো কিমান দূৰ 1 কিলোমিটাৰ হ'ব 1 কিলোমিটাৰ এইখিনিৰ পৰা বেছি দূৰ নহয় তো বাইকত আমি 3জন যাম আৰু মোৰ ইফালে ভণ্টি আছে বিন্দিয়া তো চলো পুৰা ইয়াৰ পৰা কিমান দূৰ यहाँ पे 2 किलोमीटर 2 किलोमीटर আচ্ছা हॉल ना ইয়াৰ পৰা আপোনালোকে একেটা ঠাই আকাশী গংগা পাব বুৰিগঙ্গা পাব हाँ তো চলো हाँ আৰু মই কি ধুনীয়া গাঁৱৰ পৰিৱেশৰ মাজতে দুদিনমান ইয়াতে আছোঁ মানে মাহীহঁতৰ ঘৰতে আৰু আপোনালোকে চাওক ইয়াৰ কি ধুনীয়া এটা পাহাৰৰ ভিউ নজাৰা আছে তো ইয়াৰে ওচৰত কি ধুনীয়া ধুনীয়া ৱাটাৰফলো আছে তো আপোনালোকক সেইটো দেখাই আছোঁ আপোনালোকে বনি থাকিব মজা পাব ইয়াৰ পাহাৰবোৰ চাওক কি ধুনীয়া এইটো অৰুণাচলৰ ভাইবছবোৰ দিয়ে কি মজা এইপিনে পৰিৱেশটো আৰু ইয়াত আপোনালোকৰ প্ৰায়ভাগ মানুহবোৰ অলপ মিক্স আছে এটা ঘৰ যদি হিন্দু এটা ঘৰ আপোনালোকে মুছলমান পাব हाँ কিন্তু সেই আৰু মিলা জুলাকে চব থাকে हाँ সুবিধা নাই একো প্ৰব্লেম নাই একো প্ৰব্লেম নাই ন পুৰা নাই একো প্ৰব্লেম নাই একে পুৰা ধুনীয়াকৈ মিলি জুলি চলি আছোঁ আমি এনেকুৱা হ'ব লাগে ইমান ৰাজনীতি হ'ব নালাগে আৰু ইফালে চাওক চাৰিওফালে কেৱল পথাৰ একদম গাঁৱৰ পৰিৱেশ একদম মজা পাহাৰৰ লগত লাগি থকা কিন্তু আপোনালোকে যদি ট্ৰেইনত আহে তেনেহ'লে বেছি দূৰ নহয় আপোনালোকৰ কেৱল 30 টকা ভাড়া পৰে আৰু যদি আপোনালোকে গাড়ী লৈ আহে তেনেহ'লে আপোনালোকৰ কেৱল মেইন ৰোডৰ পৰা 2-3 কিলোমিটাৰহে দূৰ তো একদম মজা পৰিৱেশ আৰু এনেকৈ মাজে মাজে নাহৰ পিনে গা ধুব পাৰে চাওক আৰু এইটো পানী হৈছে আপোনালোকৰ সেই বুৰিগঙ্গাৰ ৱাটাৰফল একদম মজা চেঁচা একদম পিয়ৰ পানী আহে আৰু ইয়াত ওচৰতে এটা ডেম আছে তো সেই ডেমৰ ফালৰ পৰা আমি যাব লাগিব আৰু এইফালৰ পৰা আমি কি মজাৰ এইটো চাওক এইটো হৈছে ডেমটো আপোনালোকৰ চুইচ গেটটো এতিয়া বুৰিগঙ্গা যাব হ'লে এইপিনৰ পৰা যাব লাগিব তো আমি এতিয়া বুৰিগঙ্গা যে যাম তো চুইচ গেটটো এইখিনিত মানে এইফালৰ পৰা যদি পানী যদি বেছি হৈ যায় তো মানে অলপকৈ খোলে আৰু এইটো আৰু ডেম হয়তো ডেম হয় পিনে এইটো এটা ডেম হয় মই ফাৰ্ষ্ট টাইম দেখিছোঁ কোনে ডেম দেখা নাছিলে ক'বা হা এইফালে চাওক এইটো ডেম হয় এইফালৰ পৰা এতিয়া পানী চানী যদি বেছি হৈ যায় এইফালে এৰি দিব আৰু সেইটো সেইকাৰণে ইয়াৰ নামটো হৈছে চুইচ গেট আৰু এইফালে চাওক তাৰ এইফালে আছে মানে পাহাৰ এলেকাৰ কাৰণে এইটো মানে হাতী চাতী আহিব নোৱাৰোঁ বুলি পেলাই এইফালে আছে এইটো চুইটলেছ কাৰেণ্ট লাগিব চাগে ৰাতি দিব এতিয়া বন্ধ আছে আৰু চাওক কিমান ধুনীয়া অৰণ্য প্ৰকৃতিৰ বিউটি মানে আপোনালোকৰ চাওক এইটো দুটা কাৰ্বি আংলং পৰে আমাৰ এটা ইষ্ট থাকে এটা ৱেষ্ট থাকে আমাৰ যোনটো জাগিৰৰ ফাল থাকে এইটো আপোনালোকৰ ৱেষ্ট কাৰ্বি আংলং আৰু এইটো হৈছে ইষ্ট কাৰ্বি আংলং পৰে ন তো গোটেই পাহাৰৰ মাজত তো এইফালে ইষ্ট কাৰ্বি আংলঙৰ ওচৰৰ মানে পাহাৰৰ পৰা আপোনালোকৰ বহুত ৱাটাৰফল আছে আপোনালোকৰ এটা আছে বুৰিগঙ্গা আকাশী গংগা ভেলুঘাট যে চবচে ফেমাছ ৱাটাৰফল আমাৰ ইষ্ট কাৰ্বি আংলঙৰ ভিতৰতে হৈছে ভেলুঘাট আৰু কি আছে আৰু কাঠি লাংচু আৰু এইকেইটা ন এনেকৈ আৰু কিবি আছে সৰু সুৰা আৰু এটা আছে ৱাটাৰফল নামটো মই পাহৰি গ'লোঁ সেইটো বহুত ধুনীয়া আছিলে মই মাজতে ট্ৰেণ্ডিং চলি আছিল নহয় সেইটো আৰু এই যে অভি আৰু নীল যে ঢুকাইছিলে ইফালৰ পৰা যাব পাৰি কিন্তু এতিয়া আজি নাযাওঁ এতিয়া সময় নাই কাইলৈ মানে চাওঁ যদি হয় তো কেইদিনমান দিন থাকিম ন ইয়াতে চাওক আৰু এতিয়া আমি পাই গ'লোঁ বুৰিগঙ্গা ইফালৰ পৰা অলপমান গ'লে পাম এইটো পাই গ'লোঁ বুৰিগঙ্গা আৰু ইফালে চাওক কিমান জংঘল এইফালে চাই ইফালে সেই ওপৰৰ ফালৰ পৰা এনেকুৱা কৰি পানীবোৰ আহিব এই মাজতে যে বকুলীয়াৰ যে ল'ৰা এজন এনেকুৱা কিবা এটা ৱাটাৰফল আছিল ন ৱেষ্ট কাৰ্বি আংলঙৰে ইষ্ট কাৰ্বি আংলঙৰে যে আছিলে এনেকুৱা ইফালৰ পৰা পাৰ হওঁতে যে এনেকুৱা ডুবি গৈছিল নহয় তো সেইটো কাৰণে অলপমান মোৰো ভয় লাগি আছে মায়ে কৈছে যে ইমানকৈ পানীটোৰ লগত খেলা ধূলা নকৰিবা জাষ্ট আহিছ চাহ আৰু ভিডিঅ' বনাই পেলাই গুচি যা তো মই গ'লে সেই ওপৰৰ ভিউ পইণ্টটো আপোনালোক দেখাই আছোঁ তো বেষ্ট হয় গৰম দিনত তো কোনোবা যদি আহিব বিচাৰে তেনেহ'লে আহিব পাৰা গা ধুবৰ কাৰণে ভাল হয় কিন্তু ইমান ৰিস্ক নাইতো আৰু জাষ্ট নিজৰ পানীৰ কাৰণে ভাল গাড়ী চাড়ী ধুব পাৰি গা ধুব একদম মজা ইয়াত মানে ডুবি নাযায় বস্তুটো কিয় ডুবি নাযায় আপোনালোকক দেখাইছোঁ আপোনালোকে চাই থাকিব মজা পাব আৰু আপোনালোকে চাব এই ওপৰৰ পৰা যিটো পানী আহে ওপৰৰ পৰা পানী অহাৰ কাৰণে মানে ইমান ইয়াত কিবা নাই এইটো গৈ থাকে ন বৈ গৈ থাকে তো ইয়াত মানে ধুনীয়াকৈ গাড়ী চাড়ী ধুবলৈ ভাল আৰু এইফালে আৰু ইফালৰ পৰা গ'লেও আৰু ধুনীয়াকৈ গা ধুব জেগা ইফালেও আছে ইফালে গাড়ী চাড়ী ধুবলৈ ভাল সুবিধাৰ কাৰণে ইয়াতে ধুব পাৰি আপোনালোকে সেইটো চাইডত দেখুৱাই আছোঁ আৰু ওপৰত আৰু আছে আপোনালোকে গা ধুবলৈ জেগা ইফালে অলপ দ আছে এইটো চাওক ইমানে দ ইমান আৰু নহয় সেইকাৰণে ভাল আৰু ইফালে ফটো চটো তুলিবৰ কাৰণে বহুত ধুনীয়া তো আপোনালোকে ওপৰত একদম আজি নাযাওঁ কিন্তু এই অলপমান আগত গৈ আছোঁ আপোনালোকে য'ত মানে বেষ্ট হয় গা ধুবৰ কাৰণে সিফালৰ পৰা ভাল ওপৰত গ'লে আৰু আছে কিন্তু এতিয়া সন্ধিয়া সময় গৈছে ন হাতী চাতী ইফালে ওলায় কিন্তু সেইকাৰণে নাযাওঁ এতিয়া অলপমান দেখাই আছোঁ অলপ দিছ ইজ বুৰিগঙ্গা গাইজ তো এইফালৰ পৰা আহিলোঁ তো এইটো ভাগত আপোনালোকে গা ধুব পাৰি কিন্তু মানুহে ইয়াতে গা নুধুই কাৰণ এইটো মানে এটা জেগাটো সৌন্দৰ্য নহয় মানে ইমান এটা ধুনীয়া নহয় মানে জাষ্ট আপোনালোকে গাড়ী চাড়ী ধুবলৈ ভাল কিন্তু আচল ভিউ পইণ্ট হৈছে আপোনালোকৰ সেই ওপৰত দিছ ইজ বুৰিগঙ্গা গাইজ আৰু আপোনালোকক একদম মজা লোকেশ্যনটো দেখাই আছোঁ এইটো চাওক গোটেই এইটো পাহাৰৰ মাজত আছে এইটো ৱাটাৰফলটো সেইটো কাৰণে মানে বেছি ভাল লাগে আপোনালোকৰ ইষ্ট কাৰ্বি আংলংটো এইটো কাৰণে বহুত ফেমাছ কাৰণ ইয়াতে মানে পাহাৰৰ মাজে মাজেহে ৱাটাৰফলটো আছে যেনেকৈ আপোনালোকক দেখাই আছোঁ এইটো চাওক এইটো যোনটো পাহাৰটো আছে ন সেই পাহাৰ ওপৰৰ পৰা আহিব একদম ওপৰৰ পৰা আহি পেলাই এই এইটো চাইডৰ পৰা যাব এটা ৱাটাৰফল
আৰু ইফালৰ পৰাও যাব নিজৰা মানে ৱাটাৰফলটো তো আপোনালোকে যোনে মানে ছোৱালী বা ডাঙৰ মানে খুৰা খুৰী কোনোবা যদি আহা মানে বয়সীয়াল যোনে মানে ওপৰলৈ উঠিব নোৱাৰা ঠিক আছে ওপৰত গ'লেতো আৰু ধুনীয়া আছে কিন্তু যদি কোনোবা ওপৰত উঠিব নোৱাৰা তেনেহ'লে ইয়াতে গা ধুব পাৰিব ইয়াতে মানে বেছি ধুনীয়া ইয়াতে আপোনালোকে চাব হা মই দেখাই গৈ আছোঁ একদম ওচৰৰ পৰা দেখাই আছোঁ বেষ্ট ৱাটাৰফল বুলি ক'ব পাৰি এইটো চাওক গোটেই পাথৰৰ মাজত ইয়াত মানে পানী হয় এতিয়া বৰ্তমান ইমান এটা পানী অহা নাই কিন্তু যেতিয়া পানী হ'ব ইয়াত আৰু বেছি ধুনীয়া লাগে কিন্তু এতিয়া চাওক ইমান পানী হোৱা নাই এইখিনিয়ে পানী আৰু ইফালৰ পৰা আপোনালোকে সেই ওপৰৰ পৰা আহিব আৰু ওপৰত বহুত বেছি ধুনীয়া আপোনালোকে মই সেই লাষ্ট টাইম আহিছিলোঁ যদি আপোনালোকে সেইটো ব্লগটো চাইছে তেনেহ'লে দেখিব তাতে বহুত বেছি ধুনীয়া লাগিব আৰু এইটো হৈছে বুৰিগংগাৰ ৱাটাৰফলটো কিমান ধুনীয়া চাওক বলচোন খুৰা খুদু ইফালে চাওক কিমান ধুনীয়া এতিয়া মানে আপোনালোক ফটো শ্বুট তুলিবৰ কাৰণে ভাল আৰু এইটো জেগাটো লোকেশ্যনটো আৰু গা ধুবলৈ কাৰণে ভাল মানে সেইটোতকৈ সেইটো ছাইডৰ পৰা চাওক এইটো ছাইডৰ এটা আছে আৰু সেইটো ছাইডো আছে সেইটো ছাইডতকৈ আপোনালোকে এইটো ছাইডত বেছি আহিব পাৰে আৰু যদি কোনোবা মানে ডেকা ল'ৰা বা দাদাবোৰ কোনোবা যদি আছে তেনেহ'লে সেই ওপৰত গৈ পেলাই গা ধুব ওপৰত আৰু বেছি ধুনীয়া ঠিক আছে আৰু বেছিকৈ ছানডে প্ৰিফাৰ নকৰোঁ মই কাৰণ ছানডে বহুত মানুহ আহে আৰু গৰম দিনত আহিব পাৰে এইটো মানে মই সেই লোকেশ্যন শ্বেয়াৰ আৰু এইফালে দোকান চোকান কিবাকিবি আছে আপোনালোকে দোকানটো সদায় দিয়ে মানুহ আহেনে সদায় আহে আচ্ছা এনেই ইয়াতে মানুহটো মানে ডুবি চুবিটো নাযায় পানীটো ইমান নহয় ন খুৰা একদম মজা জেগা এইটো চাওক হাতী চাতি আহে নেকি ৰাতিহে আহে দিনত নাহে বাঘ চাঘ আহে নে কিবা নাহে ন মজা একদম জেগাটো চাওক এইটো হৈছে বুৰিগংগা তো কোনোবা যদি অহা নাই আহিব পাৰে আৰু যদি কোনোবা আহিম বুলি ভাবি আছে গৰম দিনত এইবাৰ ৱাটাৰফলত ক'ত গা ধুম তো আপোনালোকে আহক বুৰিগংগা কিমান মজা চাওক আৰু আমাৰ এই ভণ্টি আমাৰ খুৰা আছে আৰু এইপিনে সন্ধিয়া উঠাৰ কাৰণে ওপৰলৈ নগ'লোঁ কোনোবা যদি স্কুল বন্ধ সময়ত যদি ক'ত যাম যদি ভাবে তেনেহ'লে ইয়াতে আহক একদম মজা ৱাটাৰফল জুন জুলাই সময়ত একদম মজা হ'ব